মৰৱৰ ছাত্ৰ ছাত্ৰীসকল মই আজি পঞ্চম শ্ৰেণীৰ পৰিৱেশত দুৰ্যোগ লৈ আহিছোঁ দুৰ্যোগ মানে এনেকুৱা দুৰ্যোগ নহয় যি দুৰ্যোগ তোমালোকে মোৰ পিছফালে দেখি আছা এই দুৰ্যোগ তোমালোকৰ ওচৰলৈ লৈ অহা নাই এনেকুৱা ধৰণৰ দুৰ্যোগ সম্পৰ্কে আমি আলোচনা কৰিম আহাচোন দুৰ্যোগ সম্পৰ্কে আলোচনা কৰোঁ তলৰ ছবিত এটা প্ৰাকৃতিক দুৰ্যোগৰ ছবি দিয়া হৈছে তাত মই দুখন ছবি দেখুৱাইছোঁ তোমালোকক ছবি কেইখনে কি প্ৰাকৃতিক দুৰ্যোগ বুজাইছে কোৱা ক'ব পাৰি মানে নিশ্চয় তুমি ছবি কেইখন দেখিয়েই গম পাইছা হয়নে এয়া বানপানী বুজাইছে এইবাৰৰ ছবি দুখনত কি দেখুওৱা হৈছে কোৱাচোন ঘৰ দুৱাৰ ভাগি পৰিছে হয়নে তুমি ধৰিব পাৰিছানে নিশ্চয় হয় তুমি ঠিকেই ধৰিছা এয়া ভূমিকম্প ভূমিকম্পৰ পিছৰ ছবি এইডোখন এইবাৰ দেখুওৱা ছবি দুখন চোৱাচোন কি দেখিছে ইয়াত বাৰু ডাউদাউকৈ জুই জ্বলি উঠিছে হয়নে অৰণ্যত জুই লাগিছে বনত জুই লাগিছে হয়নে এই জুইক বাৰু কি বুলি কয় শুনিছানে শব্দটো বন জুই বঢ়িয়া বন জুই বুলি কয় এই সম্পৰ্কে আমি পিছত বহলাই কথা পাতিম এইবাৰৰ ছবি দুখন চোৱা কি দেখিছা বাৰু এইবাৰ মাটি খহি পৰিছে ঔষঠ ঠাইৰ পৰা হয়নে বৰ ভয়াৱহ ধৰণে মাটি খহি পৰিছে এফালে ৰাস্তা এটা খহি পৰিছে পাহাৰৰ আনফালে পাহাৰৰ পৰা মাটি খহি আহি তলত থকা ঘৰ দুৱাৰ হেঁচা মাৰি ধৰিছে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিছে হয়নে কি বুলি কয় বাৰু ইয়াক ভূমিস্খলন আমি বিভিন্ন বাতৰি কাকত বা টেলিভিশ্যনৰ বাতৰিত শুনি থকা শব্দ হয়নে ভূমিস্খলন মনত ৰাখিবা এইবাৰ তোমালোকক দেখুৱাইছোঁ দুখন নৈৰ পাৰ বা গৰা হয়নে এই পাৰবিলাক কি ধৰণে খহি যায় দেখিছানে কেতিয়াবা আজি ছবিত চোৱাচোন তোমালোকে এই পাৰবিলাক বা গঁৰাবিলাক খহি যোৱা দেখুৱাইছোঁ হয়নে ইয়াক কি বুলি কয় বাৰু নিশ্চয় গৰা খহনীয়া ঠিক আছে ইয় এক প্ৰকাৰ ভূমিস্খলন কিন্তু ইয়াক অকণমান পৃথককৈ দেখুৱাইছোঁ কাৰণ এইটো আমাৰ অসমত এক বিশেষ সমস্যা হয়নে ঠিক আছে বাৰু এই সম্পৰ্কে আমি পিছত বহলাই কথা পাতিম দেই প্ৰাকৃতিক আৰু মানৱ সৃষ্ট ঘটনা বা পৰিঘটনাই ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতি কৰে এই ঘটনা বা পৰিঘটনাবোৰেই হৈছে দুৰ্যোগ মনত থাকিবনে আকৌ এবাৰ কৈ দিছোঁ প্ৰাকৃতিক আৰু মানৱসৃষ্ট ঘটনা বা পৰিঘটনাই ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতি কৰে এই ঘটনা বা পৰিঘটনাবোৰেই হৈছে দুৰ্যোগ খবৰ দি আহে নেকি নিশ্চয় নাহে নহয় জানো প্ৰাকৃতিক দুৰ্যোগ হঠাতে আহে এই দুৰ্যোগ সম্পূৰ্ণ প্ৰাকৃতিক কাৰণত হয় প্ৰাকৃতিক দুৰ্যোগৰ ফলত মানুহৰ সা সম্পত্তি নষ্ট হোৱাৰ উপৰি কেতিয়াবা জীৱৰ প্ৰাণহানিও হ'ব পাৰে দুৰ্যোগৰ ফলত ভূপৃষ্ঠৰ বিস্তৰ সাল সলনি আৰু ক্ষতি হয় আমি ইতিমধ্যে বিভিন্ন ছবি চাইছোঁ হয়নে বিভিন্ন ছবি চাইছোঁ আমি তাৰ ভিতৰৰ পৰা ছবিবোৰৰ পৰা এতিয়া আমি কথাবিলাক আলোচনা কৰিবলৈ লৈছোঁ প্ৰথমতে আমি আলোচনা কৰিব খুজিছোঁ বানপানী বানপানী অসমৰ এক এৰাব নোৱাৰা প্ৰাকৃতিক দুৰ্যোগ অসমত বাৰিষাকালত যথেষ্ট বৰষুণ হয় বাৰিষা পৰ্বত পাহাৰৰ পৰা নামি অহা পানীয়ে ভৈয়ামৰ জান জুৰি নৈ উপনৈ আদি জলাশয়বোৰ উপচাই পেলায় বৰষুণ অধিক হ'লে বাঢ়নি পানীয়ে লাহে লাহে জলাশয়বোৰৰ দাঁতি কাষৰীয়া অঞ্চলবোৰ বুঢ়াই পেলায় বানপানীয়ে মানুহৰ ঘৰ দুৱাৰ সা সম্পত্তি খেতিপথাৰ আদিৰ বিস্তৰ ক্ষতি কৰে বানপানী হ'লে বহুতো ঘৰচীয়া বনৰীয়া প্ৰাণী চৰাই চিৰিকটি আদি মৃত্যুমুখত পৰে মনত ৰাখিবা বানপানী যদিও প্ৰাকৃতিক দুৰ্যোগ কেতিয়াবা ই মানৱ সৃষ্টও হ'ব পাৰে মানুহে সৃষ্টি কৰাও হ'ব পাৰে এই সম্পৰ্কে আমি কথা পাতিম প্ৰথমতে আমি কথা পাতিম নৈৰ বান ভাঙি সৃষ্টি হোৱা বানপানী নদীক বাধা দি নদীৰ বুকুত বান্ধ নিৰ্মাণ কৰা হয় এই বান্ধৰ জৰিয়তে জলসিঞ্চনৰ ব্যৱস্থা কৰা জলবিদ্যুৎ উৎপাদন কৰা দূৰণিবটীয়া অঞ্চললৈ পানীৰ যোগান ধৰা আদি আঁচনি ৰূপায়ণ কৰা হয় কেতিয়াবা দুৰ্ঘটনাবশতঃ নৈৰ বান ভাঙি নদীৰ দাঁতিকাষৰীয়া অঞ্চলত ভয়াৱহ বানপানীৰ সৃষ্টি হয় ইয়াত তোমালোকক মই কিছুমান ছবি দেখুৱাইছোঁ এইবিলাক নদী বান্ধৰ ছবি নহয় এইবিলাক মথাউৰি ভাঙি সৃষ্টি হোৱা বানপানীৰ ছবি নদী বান্ধৰ ছবি অকণমান পিছত তোমালোকক দেখুৱাম এইবাৰ আলোচনা কৰিম কৃত্ৰিম বানপানীৰ বিষয়ে অকণমান আগতে যে কৈছিলোঁ মানুহে সৃষ্টি কৰা বানপানী আহাচোন নগৰ চহৰৰ কোনো কোনো ঠাইত ডাঙৰ ডাঙৰ অট্টালিকা উদ্যোগ আদি অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা দেখা যায় এইবোৰৰ পৰা সৃষ্টি হোৱা জাবৰ জোথৰবোৰ কেতিয়াবা মাটিত দম কৰি থোৱা হয় এজাক ডাঙৰকৈ বৰষুণ আহিলেই বৰষুণৰ পানীয়ে এই জাবৰ জঠৰবোৰ উটুৱাই নি নলা নৰ্দমাত জমা কৰে ফলত নলা নৰ্দমাৰ পৰা বৰষুণৰ পানীখিনি ওলাই যাব নোৱাৰি কৃত্ৰিম বানপানীৰ সৃষ্টি কৰে চোৱাচোন দুখন ছবি দেখুৱাইছোঁ তোমালোকক ছবি দুখনত কৃত্ৰিম বানপানীৰ ছবি কিমান অসুবিধা হৈছে মানুহৰ চোৱাচোন ৰিক্সা কেইখন কি ধৰণে আধামান বুৰ গৈছে হয়নে কাৰখনো বুৰ গৈছে আধামান চোৱাচোন কিমান অসুবিধাৰ সৃষ্টি হৈছে এইবিলাক কিন্তু প্ৰাকৃতিক কাৰণত হোৱা বানপানী নহয় এইবিলাক হৈছে মানৱ সৃষ্ট বা কৃত্ৰিম বানপানী আহাচোন কি কি কাৰণত কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আমি আলোচনা কৰোঁ খাল বিল আদি পুতি মানুহে বসতি কৰিবলৈ লোৱাৰ ফলতো বৰষুণৰ পানী জমা হৈ থাকিবৰ বাবে জলাশয়ৰ অভাৱ হয় ইয়াৰ ফলত এজাক ডাঙৰ বৰষুণ হ'লেই ঘৰ দুৱাৰ ৰাস্তা ঘাট আদি প্লাৱিত হয়নে তাৰপিছত চোৱা পাহাৰৰ গছ গছনি কাটি পেলোৱাৰ ফলত পাহাৰৰ মাটি বৰষুণৰ লগত নামি আহি ভৈয়ামৰ নগৰ চহৰৰ নলা নৰ্দমা আদি পুতি পেলায় ফলত পানী ওলাই যাব নোৱাৰি কৃত্ৰিম বানপানীৰ সৃষ্টি কৰে ইয়াতো তোমালোকক দুখন ছবি দেখুৱাইছোঁ চোৱাচোন ছবি দুখন চালেই তোমালোকে বহু কথাই বুজি পাবা এইবাৰ আমি কথা পাতিম বানপানী নিয়ন্ত্ৰণৰ ওপৰত বানপানী নিয়ন্ত্ৰণ কৰিবৰ বাবে চৰকাৰৰ বান নিয়ন্ত্ৰণ বিভাগ আছে বিভাগটোৱে বান নিয়ন্ত্ৰণৰ বাবে বিভিন্ন কাৰ্যসূচী হাতত লয় তাৰে কিছুমান হ'ল নদীত বান্ধ দিয়া মথাউৰি বন্ধা অতিৰিক্ত পানী ওলাই যাবলৈ নলা খাল আদি খন্দা গৰাখহনীয়া ৰোধ কৰাৰ বাবে ব্যৱস্থা লোৱা ইত্যাদি তোমালোকক যে কৈছিলোঁ নদী বান্ধ দেখুৱাম বুলি অকণমান আগতে এই ওপৰৰ ছবিখন চোৱা এইটো নদী বান্ধৰ ছবি সিফালে বান্ধটোৰ সিফালে নদীখন পানীৰে উপচি আছে এইফালে পানী নাই হয়নে ইচ্ছা কৰিলে এৰি দিব পাৰি প্ৰয়োজন হ'লে এৰি দিব পাৰি আৰু প্ৰয়োজন হ'লে বন্ধ কৰি থ'ব পাৰি ইয়াৰ পৰা কি কৰা হয় বিভিন্ন ঠাইলৈ দুৰ্গম ঠাইলৈ পানীৰ ব্যৱস্থা কৰিব পাৰি পানী যোগান ধৰিব পাৰি নাইবা খেতিপথাৰলৈ ইয়াৰ পৰা পানী নিব পাৰি তাৰোপৰি জলবিদ্যুতো উৎপন্ন কৰিব পাৰি আমি কথা পাতিছোঁ হয়নে উদ্যোগত কথা পাতিছোঁ জলবিদ্যুতৰ ওপৰত ঠিক আছে বাৰু মানুহে বানপানীৰ পৰা প্ৰতিকাৰ পাবলৈ ল'ব পৰা কেইটামান ব্যৱস্থা মই তোমালোকৰ ইয়াতে কেইটামান ব্যৱস্থাৰ কথা উল্লেখ কৰিছোঁ তোমালোকৰ পাঠ্যপুথিটো আছে চোৱাচোন সেইকেইটা জলাশয় পুতি যেনি তেনি অপৰিকল্পিতভাৱে ঘৰ সজা বন্ধ কৰা মানুহে জলাশয়বোৰ পুতি আজিকালি যেনি তেনি ঘৰ বান্ধিবলৈ লৈছে হয়নে তোমালোকে নিশ্চয় দেখিছা আমিও দেখিছোঁ আৰু এইবিলাক অপৰিকল্পিতভাৱে ঘৰ সজোৱা আৰম্ভ কৰিছে গতিকে এইবিলাক কাৰণ আমি কি কৰিব লাগিব এই জলাশয়বিলাক পুতি যেনি তেনি ঘৰ সজা কামটো বন্ধ কৰিব লাগিব তাৰপিছত চোৱা জলাশয়বোৰ সংৰক্ষণৰ ব্যৱস্থা কৰা এই জলাশয়বোৰ পুতি নেপেলাই কিনে তাক সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগিব তেতিয়াহে তাত পানীবিলাক ওলাই যাই তাত সেই জলাশয়বোৰত পানীবিলাক জমা হৈ থাকিব পাৰিব তাৰপিছত পানী ওলাই যাবলৈ নলা নৰ্দমা খন্দা নলা নৰ্দমা থাকিব লাগিব পানী ওলাই যাবলৈ নহ'লে কোনফালে ওলাই যাব কোনোবা চোতালেৰে ওলাই যাব লাগিব বাটেৰে ওলাই যাব লাগিব হয়নে নহয় আৰু যদি চোতাল বাট অখ হয় তেতিয়াহ'লে পানীবিলাক জমা হৈ ৰৈ থাকিব জাবৰ জোঁথৰ য'তে ত'তে পেলোৱা আৰু দম কৰি থোৱাটো বন্ধ কৰা য'তে ত'তে জাবৰ জোথৰ পেলাব নালাগে আমি আগতেও আলোচনা কৰিছোঁ আৰু এইবোৰ দম কৰি থোৱাটো বন্ধ কৰিব লাগিব নহ'লে কি হ'ব এজাক বৰষুণতে এইবোৰ গৈ নলা দৰ্দমা ব্লক কৰি পেলাব হয়নে তাৰপিছত কি কৰিব লাগিব চোৱা বৃক্ষৰোপণ কৰিব লাগিব তোমালোকে বিদ্যালয়ত কৰা হয়নে ঘৰতো কৰা আৰু ৰাজহুৱা স্থানবিলাকতো বৃক্ষৰোপণ কৰা হয় কৰি থাকিবা আৰু বৃক্ষৰোপণ কৰিবলৈ উদগনি জনাবা ঠিক আছে ঘৰৰ ভেটি অস কৰা ঘৰৰ ভেটিটো ওখ কৰিব লাগিব নহ'লে কি হ'ব বানপানীয়ে ঘৰৰ ভিতৰত সোমাই যাব হয়নে পানী অকণমান বেছি হ'লে ঘৰৰ ভেঁটি যদি চাপৰ হৈ থাকে তেতিয়াহ'লে ঘৰৰ ভিতৰত সোমাই যাব গতিকে ঘৰৰ ভেটি ওখ কৰিব লাগিব এইবাৰ চোৱা বানপানী যদিও প্ৰাকৃতিক দুৰ্যোগ ইয়াৰ পৰা আমি বহু ক্ষেত্ৰত উপকাৰো পাওঁ বাঢ়নি পানীয়ে কঢ়িয়াই অনা পলস পৰি মাটি সাৰোৱা হৈ অধিক শস্য উৎপাদনত সহায় কৰে যদিও বানপানীটো প্ৰাকৃতিক দুৰ্যোগ আমাৰ বহু ক্ষেত্ৰত আমি অসুবিধা পাওঁ হয়নে অপকাৰ হয় কিন্তু আনফালে বহু ক্ষেত্ৰত আমি উপকাৰো পাওঁ ইয়াৰে এটা উপকাৰ আমি উল্লেখ কৰিছোঁ বাৰনি পানীয়ে কঢ়িয়াই অনা পলস যিটো পলস আহে পানীত সেই পলস পৰি মাটি সাৰুৱা হৈ অধিক শস্য উৎপাদনত সহায় কৰে এইবাৰ আমি কথা পাতিম ভূমিকম্পৰ ওপৰত এই ছবিবিলাক আমি আগতে চাইছিলোঁ নহয় জানো কথাখিনি পিছত পাতিম বুলি কৈছিলোঁ ঠিক আছে ভূমিকম্প হঠাৎ হোৱা এক ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগ পৃথিৱীৰ উপৰিভাগ হঠাৎ লৰচৰ কৰিলে বা কঁপি উঠিলে ভূমিকম্প অহা বুলি কোৱা হয় এই ভূমিকম্পৰ প্ৰাবল্য কেতিয়াবা কম কেতিয়াবা বেছি কেতিয়াবা মজলীয়া নাইবা কেতিয়াবা খুব বেছি হ'ব পাৰে ভূমিকম্পৰ ফলত কি হয় আহাচোন ভূমিকম্পৰ ফলত কি হ'ব পাৰে আলোচনা কৰোঁ ঘৰ দুৱাৰ ভাগে নদীৰ সুঁতি সলনি হয় নদীৰ বান ভাঙি বানপানী হয় কেতিয়াবা ভূমিস্খলন হয় কেতিয়াবা মাটি ফাট মেলি ওপৰলৈ পানী আৰু বালি ওলাই আহে ভূগৰ্ভৰ পৰা মাটি বালি শিল আদি উঠি আহি দ মাটি ওখ কৰে ভূপৃষ্ঠৰ মাটি তললৈ বহি গৈ খাল বিল জলাভূমি আদিৰ সৃষ্টি কৰে তোমালোকক ছবি এখন দেখুৱাইছোঁ চোৱাচোন ভূমিকম্পৰ ফলত কি ধৰণে মাটি বহি গৈছে চুনামী নাম তোমালোকে শুনিছা নিশ্চয় ভূমিকম্পৰ ফলত সাগৰৰ পানীত ঢৌৰ সৃষ্টি হয় এনে ঢৌ বহু মিটাৰ ওপৰলৈ উঠি বিস্তৃতভাৱে চাৰিওফালে বিয়পি পৰে আৰু সাগৰীয় উপকূল অঞ্চলত বানপানীৰ সৃষ্টি কৰে যাক চুনামী বুলি কোৱা হয় চুনামী ইমানেই ভয়াৱহ যে মানুহে সা সম্পত্তিটো দূৰৰ কথা নিজৰ প্ৰাণ লৈ পলাবলৈও সময় নোপোৱা হৈ যায় বহু ক্ষেত্ৰত গতিকে চোৱা চুনামী কিমান ভয়াৱহ এয়া প্ৰাকৃতিক দুৰ্যোগ তোমালোকৰ বাৰু মনত থাকিবনে চুনামী কিহৰ ফলত হয় মনত থাকিব ভূমিকম্পৰ ফলত হয় ভূমিকম্প হ'লে ল'বলগীয়া ব্যৱস্থাসমূহ ভূমিকম্প হ'লে আমি কি কি ব্যৱস্থা ল'ব লাগে আহাচোন আলোচনা কৰোঁ ভয় খাই দৌৰা দৌৰি কৰিব নালাগে ঘৰৰ ভিতৰত থাকিলে বিছনা বা মেজৰ তলত আশ্ৰয় ল'ব লাগে বিদ্যালয়ত থকা সময়ত ভূমিকম্প আহিলে বেঞ্চ বা মেজৰ তলত আশ্ৰয় লৈ খুটাত খামুচি ধৰি থাকিব লাগে পাৰিলে মুকলি পথাৰলৈ ওলাই আহিব লাগে জুই জ্বলি থাকিলে নুমুৱাব লাগে ওখ গছৰ তলৰ পৰা আঁতৰি আহিব লাগে ওখ পকীঘৰ হ'লে বাহিৰলৈ ওলাবলৈ লিফ্টৰ সলনি চিৰি ব্যৱহাৰ কৰিব লাগে মানে কেইবা মহলীয়া হ'লে লিফ্টত নামি নাহি চিৰিৰে আহিব লাগে কাৰণ যিকোনো মুহূৰ্তত বিজুলী সংযোগ বিচ্ছিন্ন হৈ লিফ্ট আধাতে ফাঁচি যাব পাৰে হয়নে আৰু যদি কিবা কাৰণত যদি ঘৰটো লৰচৰ কৰাৰ ফলত লিপ্টখন যদি ফাঁচি যায় তেতিয়াহ'লে তাত তোমাক সহায় কৰিবলৈ কোনো নাথাকিব হয়নে বহু সময় পিছতে উদ্ধাৰকাৰী মানুহ আহিব বা উদ্ধাৰকাৰী দল আহিব অসমত ভূমিকম্পৰ প্ৰৱণতা বেছি ঊনৈছশ পঞ্চাছ চনত অসমত এটা ডাঙৰ ভূমিকম্প হৈছিল এই ভূমিকম্পত তললৈ বহি যোৱা অঞ্চলবোৰ খাল বিল জলাভূমি আদিত পৰিণত হ'ল ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবোৰত ভূমিকম্পৰ প্ৰৱণতা বেছি গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যিহেতু আমাৰ অসমখন উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবোৰৰ ভিতৰতে আছে গতিকে অসমতো ভূমিকম্পৰ প্ৰৱণতা বেছি আছে গতিকে ভূমিকম্পত আমাৰ ক্ষয় ক্ষতি কমাবলৈ কি কি ব্যৱস্থা ল'ব লাগে সেই সম্পৰ্কে আমি আলোচনা কৰোঁ আহা অপৰিকল্পিতভাৱে কেইবামহলীয়া ঘৰ সাজিব নালাগে পৰিকল্পনা লাগিব হয়নে অপৰিকল্পিতভাৱে সাজিব নালাগে তাত বিশেষজ্ঞৰ পৰিকল্পনা লাগিব বিশেষজ্ঞসকলে আৰ্হি দিব সেই আৰ্হি মতে ঘৰ বনাব লাগিব আৰু ক'ত কিমান কি লাগে প'ষ্টবিলাক কিমান ডাঙৰ হ'ব লাগে কিমান তললৈ হ'ব লাগে কিমান ওপৰলৈ হ'ব লাগে আৰু কেইমহলীয়া বনাব পৰা যায় তাতকৈ ওপৰত বনাব নালাগে এইবিলাক কথা আমি পৰিকল্পনা কৰিব লাগিব তাৰপিছত চোৱা ঘৰৰ বেৰ ছাল খুটা আদিত থকা ফাট বা ভঙা চিঙা অংশ মেৰামতি কৰি ৰাখিব লাগে সৰু সুৰা আঘাতৰ চিকিৎসাৰ বাবে প্ৰাথমিক চিকিৎসাৰ বাকচ থাকিব লাগে তোমালোকৰ বিদ্যালয়ত আছে নহয় ফাৰ্ষ্ট এইড বক্স বুলি প্ৰাথমিক চিকিৎসাৰ বাকচ হয়নে তাৰপিছত চোৱা বিদ্যুৎ সংযোগত বিজুতি থাকিলে মেৰামতি কৰি থ'ব লাগে জৰা টাপলি মাৰি চলি থাকিব নালাগে তাক মেৰামতি কৰি সুন্দৰকৈ থ'ব লাগে ভূমিকম্পৰ সা খবৰসমূহ দূৰদৰ্শন ৰেডিঅ' আদিৰ মাধ্যমেৰে প্ৰচাৰ কৰা হয় ঘৰত বেটাৰীযুক্ত ৰেডিঅ' থকাৰ অতি প্ৰয়োজন কিয়নো ভূমিকম্পৰ ফলত বিদ্যুৎ সংযোগ বিচ্ছিন্ন হ'লেও ঘৰত থাকিয়েই ভূমিকম্প হৈ থকা সময়ত প্ৰচাৰ কৰা সকলো খা খবৰ পাব পাৰি তাৰপিছত চোৱা পৰিয়ালৰ সকলো লোকে ৰন্ধন গেছ পানী তোলা মেচিন মানে মটৰ বিজুলী বাতি আদিৰ সংযোগ বিচ্ছিন্ন কৰিবলৈ শিকিব লাগে কাৰণ হঠাৎ যদি ভূমিকম্প আহি যায় ওচৰত যিজনেই থাকে সেই মেচিনটোৰ বা ৰন্ধন গেছৰ ওচৰত যিজনেই থাকে বা ইলেক্ট্ৰিচিটিৰ মানে বিজুলী বাতিৰ যিটো মেইন ছুইচ তাৰ ওচৰত যিয়ে থাকে তেওঁৱে অফ কৰিব পাৰিব লাগিব সকলোৱে শিকিব লাগে তোমালোকে এতিয়া নিজে নিজে শিকাৰ চেষ্টা নকৰিবা কিন্তু দেই ঘৰত ডাঙৰ মানুহৰ পৰা শিকি ল'বা বস্তুখিনি ঠিক আছে এতিয়া এটা কাম কৰোঁ আহা বাতৰি কাকত আলোচনী আদিৰ পৰা বিভিন্ন ঠাইত সংঘটিত হোৱা দুৰ্যোগৰ ফটো সংগ্ৰহ কৰি একোখনকৈ এলবাম প্ৰস্তুত কৰা ঠিক আছে ঘৰত মা দেউতা দাদা বা বাইদেউৰ সহায় ল'বা আৰু যদি বিদ্যালয় খোলে বিদ্যালয় খোলা থাকে তেতিয়াহ'লে বিদ্যালয়ৰ ছাৰ বাইদেউৰ সহায় ল'বা আমি এতিয়া কথা পাতিম ভূমিস্খলনৰ ওপৰত আমি ছবিত চাইছিলোঁ নহয় তোমালোকে ভূমিস্খলন বুলি কৈছিলা হয়নে তাৰে পৰাই এখন ছবি ইয়াত আনিছোঁ ছবিখন চোৱা আৰু কথাখিনি শুনা ভূমিস্খলন হ'ল আন এটা প্ৰাকৃতিক দুৰ্যোগ সাধাৰণতে বনানী ধ্বংসকৰণ খনন কাৰ্য আদিৰ ফলত কোনো এঠাইৰ মাটি বালি শিল আদি বিস্তৃতভাৱে খহি পৰে এয়াই হ'ল ভূমিস্খলন একেৰাহে কেইবাদিন ধৰি বেছি পৰিমাণে হৈ থকা বৰষুণ পানীৰ প্ৰবল সৎ বানপানী ধুমুহা আদিৰ কাৰণে নদীৰ গৰাঘহনীয়া হৈ নাইবা পাহাৰৰ মাটি খহি ভূমিস্খলন হয় হিমালয়ৰ দাঁতিকাষৰীয়া অঞ্চলতো সঘনাই ভূমিস্খলন হোৱা দেখা যায় ভূমিস্খলনৰ ফলত কেতিয়াবা পাহাৰীয়া অঞ্চলৰ বাট পথ বন্ধ হৈ যায় কেতিয়াবা এই ভূমিস্খলনৰ ফলত ঘৰ ভাঙি মানুহৰ প্ৰাণো যাব পাৰে নদীৰ গৰাখহনীয়া হৈ ভূমিস্খলন হোৱাৰ ফলত বহুতো আৱাস ভূমি নৈৰ বুকুত বুৰ যায় তোমালোকক মই কৈছিলোঁ নহয় প্ৰথমতে ভূমিস্খলনক দুটা ভাগত ভগাই তোমালোকক ছবি আগবঢ়াইছোঁ হয়নে এতিয়া ইয়াতে আমি গোটেই কথাখিনি একেলগে আলোচনা কৰিলোঁ ধৰিব পাৰিছানে তোমালোকে নদীৰ গৰাখহনীয়াৰ কথাও পাতিলোঁ সেইও এটা ভূমিস্খলন আৰু পাহাৰৰ পৰা মাটি খহি অহা শিল মাটি এইবিলাক খহি অহাটোও ভূমিস্খলন হয়নে বুজি পাইছেনে নাই ভূমিস্খলন কথাটো ঠিক আছে বাৰু এতিয়া আহা আলোচনা কৰক ভূমিস্খলন কেনেকৈ ৰোধ কৰিব পাৰি সামাজিক বনানীকৰণ কৰি ভূমিস্খলন ৰোধ কৰিব পাৰি কাৰণ গছ গছনিৰ শিপাই মাটিত খামুচি ধৰি মাটিৰ খহনীয়া ৰোধ কৰে সেয়েহে অধিক গছ গছনি থকা অঞ্চল এটাৰ ভূমিস্খলন সাধাৰণতে গছ গছনি কম থকা অঞ্চলতকৈ কম পৰিমাণে হয় সামাজিক বনানীকৰণ মানে তোমালোকে বুজি পোৱা নে সামাজিক বনানীকৰণ হৈছে বনৰ সুৰক্ষা আৰু ব্যৱস্থাপনা যিবিলাক মাটি এনে পৰি থাকে নাইবা গছ গছনিবিহীন মাটিত পৰিৱেশৰ সুৰক্ষা সামাজিক আৰু গ্ৰাম্য উন্নয়নৰ বাবে গছ গছনি ৰোৱা হয় এইবিলাকেই হৈছে সামাজিক বনানীকৰণ এইবিলাকৰ পৰা ভূমিস্খলন রডকে ধরি আমার বিভিন্ন ধরনর উপকার হয় বনজুই বনথে জলে দেখা পাওয়া যায় মনর জুই মনত চলে দেখা তনে পাই বনজুই বনথে জলে দেখা পাওয়া যায় বনর জুই মনত চলে দেখা তনে পাই বনজুই বনর জলে দেখা পাওয়া যায় আমি বন জুইৰ কথা পাতিম এইবাৰ আমি বন জুইৰ কথা পাতিম তোমালোকক ছবিত দেখুৱাইছোঁ আগতে আৰু এইবাৰ তোমালোকক দুখন ছবি দেখুৱাইছোঁ হয়নে চোৱাচোন ছবি দুখন হাবিত লগা জুইকে বন জুই বোলে কেতিয়াবা হাবি বন প্ৰাকৃতিক কাৰণত নিজে নিজে জ্বলি উঠি বন জুইৰ সৃষ্টি কৰে যেনে শিলে শিলে ঘহনি খোৱাৰ ফলত বজ্ৰপাত পৰি নাইবা বিদ্যুতৰ তাঁৰ হাবি বনত ছিঙি পৰাৰ ফলত হয়নে এইবিলাকৰ ফলত বন জুইৰ সৃষ্টি হয় আৰু কিবা কিবি বৈজ্ঞানিক কাৰণ আছে সেইবিলাক তোমালোকে ডাঙৰ হ'লে গম পাবা ঠিক আছে কেতিয়াবা মানুহে ইচ্ছাকৃতভাৱে বন জুইৰ সৃষ্টি কৰে মানুহে জুম খেতি কৰিবলৈ পাহাৰৰ গছ গছনিবোৰ জুই লগাই দি খেতিৰ মাটি মুকলি কৰি লয় বন্যপ্ৰাণী খেদিবলৈ মানুহে কেতিয়াবা হাবিত জুই লগাই দিয়ে মানুহৰ কিছুমান অসাৱধান কাৰ্যৰ ফলত যেনে জুই শলাৰ জ্বলা কাঠি হাবিত পেলোৱাৰ ফলত নাইবা হাবিত জুই জ্বলাই ভালকৈ নুমাই নিদিয়াৰ ফলতো বন জুইৰ সৃষ্টি হয় দেখিছেনে তোমালোকক মই ছবিত কিছুমান দেখুৱাইছোঁ এনেকুৱা ধৰণৰ কাৰণত যদি মানুহবিলাক সাৱধান নহয় অসাৱধান হয় তেতিয়াহ'লে বন জুইৰ সৃষ্টি হ'ব পাৰে আৰু এবাৰ লাগিলে বহু সময়লৈকে বহু অঞ্চল জুৰি জ্বলি শেষ হৈ যাব ঔদ্যোগিক দুৰ্ঘটনা উদ্যোগসমূহত আকস্মিকভাৱে হোৱা দুৰ্ঘটনা আন এক প্ৰকাৰৰ মানৱ সৃষ্ট দুৰ্যোগ কেতিয়াবা দুৰ্ঘটনাবশতঃ উদ্যোগৰ পৰা বিষাক্ত গেছ বাহিৰ হয় অকল গেছেই নহয় বিভিন্ন ধৰণৰ আকস্মিকভাৱে দুৰ্ঘটনা হ'ব পাৰে যেনে বৈদ্যুতিক বিজুতিৰ ফলত নাইবা বিভিন্ন ইন্ধনত জুই লাগি যোৱাৰ ফলত বা অন্যান্য বিভিন্ন কাৰণত অগ্নিসংযোগ হ'ব পাৰে অগ্নিকাণ্ড সংঘটিত হ'ব পাৰে তাৰোপৰি যিহেতু উদ্যোগবিলাক বিভিন্ন মেচিন চলি থাকে উদ্যোগবিলাকত এই মেচিনবিলাক বিকল হৈ ভাঙি চিঙি কিবা কাৰণত যদি চিটিকি আহি কোনোবা শ্ৰমিকৰ গাত পৰে এনেকুৱা ধৰণেও দুৰ্ঘটনা ঘটিব পাৰে এইবিলাকৰ উপৰি আৰু কিবা কিবি দুৰ্ঘটনা ঘটিব পৰা চান্স আছে এইবিলাক সম্পৰ্কে তোমালোকে নিজেই অনুমান কৰিব পাৰিবা নাইবা ডাঙৰ হ'লে তোমালোকে নিজেই গম পাই যাবা ঠিক আছে ঊনৈছশ চৌৰাশী চনত মধ্য প্ৰদেশৰ ভূপালত অৱস্থিত ইউনিয়ন কাৰ্বাইট ইণ্ডিয়া লিমিটেড কাৰখানাৰ পৰা দুৰ্ঘটনাবশতঃ বিষাক্ত গেছ নিৰ্গত হৈছিল এই গেছ পাঁচ কিলোমিটাৰ পৰ্যন্ত বিয়পি বায়ুমণ্ডলত মিহলি হৈছিল ফলত মানুহৰ লগতে অন্য প্ৰাণীয়েও এই বিষাক্ত গেছ সেৱনৰ ফলত মৃত্যুমুখত পৰিছিল ই ভূপাল গেছ দুৰ্ঘটনা হিচাপে খ্যাত মনত থাকিবনে ভূপাল গেছ দুৰ্ঘটনা ঊনৈছশ চৌৰাশী চনত হৈছিল এইবাৰ আলোচনালৈ আনিছোঁ খৰাং খৰাং হ'ল আন এক প্ৰকাৰৰ প্ৰাকৃতিক দুৰ্যোগ বহুত দিন বৰষুণ নোহোৱাৰ ফলত ভূপৃষ্ঠ আৰু ভূগৰ্ভৰ পানীৰ উৎসসমূহ শুকাই যায় মাটি শুকাই যোৱাৰ ফলত মাটিত ফাট মেলে মানুহ প্ৰাণী চৰাই চিৰিকটি আৰু উদ্ভিদৰ পানীৰ বৰ অভাৱ হয় গছ গছনিবোৰ শুকাই যায় পানীৰ অভাৱত খেতি বাতি কৰিব নোৱাৰাৰ বাবে দুৰ্ভিক্ষই দেখা দিয়ে দুৰ্ভিক্ষ মানে বুজি পোৱা নে ভিক্ষা কৰিলেও খাবলৈ নোপোৱা অৱস্থা খৰাং বতৰ মানৱ সৃষ্ট হ'ব পাৰে যধেমধে গছ গছনি কাটি পেলোৱাৰ ফলত বৰষুণৰ পৰিমাণ কমি গৈ খৰাং বতৰৰ সৃষ্টি কৰে গতিকে মনত ৰাখিবা জধেমধে গছ গছনি নাকাটিবা কেতিয়াও ডাঙৰ হ'লেও নাকাটিবা দেই নহ'লে খৰাং বতৰ হ'ব আৰু এই অসুবিধাবিলাকে দেখা দিব দুৰ্যোগৰ সাধাৰণ প্ৰভাৱ দুৰ্যোগৰ ফলত গছ গছনিৰ লগতে বনাঞ্চল ধ্বংসপ্ৰাপ্ত হয় এক নম্বৰ মানুহ আৰু প্ৰাণী উভয়ে বিপদৰ সন্মুখীন হয় বা মৃত্যুমুখত পৰে দুই নম্বৰ প্ৰাকৃতিক পৰিৱেশ বিনষ্ট হয় তিনি নম্বৰ একো একোটা বৃহৎ এলেকাত খাদ্য বস্ত্ৰ আৰু বাসভূমিৰ অভাৱ হয় চাৰি নম্বৰ দুৰ্যোগৰ প্ৰভাৱত পৰিৱেশ প্ৰদূষিত হয় পাঁচ নম্বৰ সাধাৰণ ৰাইজ ভীতিগ্ৰস্ত হয় ছয় নম্বৰ দেশৰ উন্নয়নৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হয় সাত নম্বৰ আৰু কিবা কিবি প্ৰভাৱ আছে কিন্তু সদ্যহতে এই হাতটা তোমালোকে জানি থোৱা ঠিক আছে মনত থাকিবনে যদি আকৌ এবাৰ শুনিব খোজা তেতিয়াহ'লে ভিডিঅ'টো অকণমান আগৰ পৰা আকৌ প্লে' কৰি দিবা এতিয়া তোমালোকক কিবা এটা লিখিব দিব খুজিছোঁ লিখিবানে ঠিক আছে বাৰু আহা তেতিয়াহ'লে মানুহে ৰোধ কৰিব পৰা আৰু ৰোধ কৰিব নোৱাৰা প্ৰাকৃতিক দুৰ্যোগৰ দুখন পৃথক তালিকা প্রস্তুত কৰা পাৰিবানে দুখন তালিকা প্ৰস্তুত কৰিব এখন তালিকাত থাকিব মানুহে ৰোধ কৰিব পৰা প্ৰাকৃতিক দুৰ্যোগ আৰু আনখন তালিকাত থাকিব মানুহে ৰোধ কৰিব নোৱাৰা প্ৰাকৃতিক দুৰ্যোগ এই দুয়োখন তালিকা তুমি প্ৰস্তুত কৰা তাৰপিছত অসমৰ সকলো অঞ্চলত প্ৰায় প্ৰতিবছৰে বানপানী হয় তোমালোকৰ অঞ্চলতো নিশ্চয় হয়নে বানপানী হোৱাৰ আগতে হৈ থকা সময়ত আৰু হৈ যোৱাৰ পাছত আমি সাধাৰণতে কেনেধৰণৰ ব্যৱস্থা ল'ব লাগে সেই বিষয়ে তিনিখন তালিকা প্রস্তুত কৰা পাৰিবানে বানপানী হোৱাৰ আগতে কি ব্যৱস্থা ল'ব লাগে এখন তালিকাত লিখিবা বানপানী হৈ থকাৰ সময়ত কি ব্যৱস্থা ল'ব লাগে আনখন তালিকাত লিখিবা আৰু শেষৰখন তালিকাত লিখিবা বানপানী হৈ যোৱাৰ পাছত আমি কেনেধৰণৰ ব্যৱস্থা ল'ব লাগে পাৰিবানে তেতিয়াহ'লে চেষ্টা কৰা আলোচনাখিনি তোমালোকৰ কেনেকুৱা লাগিছে ভাল লাগিছে নিশ্চয় যদি ভাল লাগিছে তেতিয়াহ'লে ইয়াত কৰা আলোচনাখিনি মনত ৰাখিবলৈ যত্ন কৰিবা ঠিক আছে আৰু তোমালোকে এই আলোচনাত অংশগ্ৰহণ কৰাৰ কাৰণে তোমালোকক ধন্যবাদ জনাইছোঁ তোমালোকৰ যিসকল বন্ধু বান্ধৱী এই আলোচনাটোত এতিয়ালৈকে অংশগ্ৰহণ কৰিব পৰা নাই যদি তেওঁলোকে বিচাৰে তেতিয়াহ'লে তোমালোকে এই আলোচনাৰ লিংকটো তেওঁলোকলৈ শ্বেয়াৰ কৰিবা যাতে তেওঁলোকে ইয়াত ভাগ ল'ব পাৰে আৰু তেওঁলোকৰো লাভ হয় ঠিক আছে আজিলৈ আহিছোঁ ধন্যবাদ তোমালোকলৈ শ্ৰেণীটো আগবঢ়োৱাত মোক সহায় কৰিলে ভিডিঅ'গ্ৰাফীত নাজদিন চুলতানা আৰু এডিটিঙত আৰ্ছাদ মুটালিভ মই দুয়োজনকে পুনৰ ধন্যবাদ জনাইছোঁ আৰু তোমালোক এটা কথা ক'ব খুজিছোঁ তোমালোকে যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা তেতিয়াহ'লে এই চেনেলত যিকোনো ক্লাছ আমি আপলোড কৰিলেই তোমালোকৰ মোবাইলত ন'টিফিকেশ্যন গুচি যাব আৰু কোনেও লিংক পঠোৱাৰ দৰকাৰ নাই তুমি সেই ন'টিফিকেশ্যনত চুই দিলেই ক্লাছটো চাব পাৰিবা বা ক্লাছটোত ভাগ ল'ব পাৰিবা তুমি নিজেও এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীসকলকো ছাবস্ক্ৰাইব কৰিবলৈ ক'বা ঠিক আছে আজিলৈ এৰিছোঁ ধন্যবাদ